নমস্কাৰ, অনলাইন হেল্প চেনেল আপোনালোকক স্বাগতম। চ' এডিআরৰ বাবে যিটো এমপ্লয়মেণ্ট এক্সচেঞ্জ আছে, সেইটো যিসকলে 2nd January 2024 আগত কৰিছিলে তেওঁলোকক আকৌ ৰিৰেজিষ্ট্ৰেশ্যন কৰিবলৈ নিৰ্দেশ দিয়া হৈছে। চ' আপোনালোকে কেনেকৈ ৰিৰেজিষ্ট্ৰেশ্যনটো কৰিব সেই বিষয়ে দেখুৱাম, আৰু যিসকলৰ চাব ডিভিজনটো ছিলেক্ট কৰাৰ প্ৰব্লেম আহিছে সেই বিষয়েও দেখুৱাম। চ' ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ। চ' ফাৰ্ষ্ট আমি গুগল ক্ৰম ব্ৰাউজাৰত সেৱা সেতু বুলি চাৰ্চ কৰিম। চাৰ্চ কৰাৰ পিছত যিটো ফাৰ্ষ্ট ৱেবছাইট ওলাব ইয়াতে সেৱা সেতু বুলি, তাতে ক্লিক কৰিম আমি। ক্লিক কৰাৰ পিছত এনেকুৱা ধৰণৰ পপ আপ আহিব, এইটো আমি ক্ল'জ কৰিম। ক্ল'জ কৰাৰ পিছত পেজটো স্ক্ৰল কৰিম। স্ক্ৰল কৰাৰ পিছত ইয়াতে এটা অপশ্যন দেখা পাম লগইন বুলি, লগইনত আমি ক্লিক কৰিম। ক্লিক কৰাৰ পিছত ইয়াতে লগইনত আমি ক্লিক কৰিম, লগইন অৰ ৰেজিষ্ট্ৰেশ্যন তাতে আমি ক্লিক কৰিম। ক্লিক কৰাৰ পিছত আমাৰ যিটো ইউজাৰ নেম আৰু পাছৱৰ্ড আছে, ইউজাৰ নেম আৰু পাছৱৰ্ডেৰে আমি লগইন কৰিব পাৰোঁ বা মোবাইল নাম্বাৰেৰে আমি ইয়াতে লগইন কৰিম। চ' আমি আমাৰ মোবাইল নাম্বাৰ, পাছৱৰ্ড আৰু OTPটো এণ্টাৰ কৰি ইয়াতে যিটো চেকবক্স আছে তাতে ক্লিক কৰি চাইন ইনত ক্লিক কৰি দিম। ক্লিক কৰাৰ পিছত এনেকুৱা ধৰণৰ পপ আপ আহিব, ইয়াতে আমি স্কিপ নাওত ক্লিক কৰিম। ক্লিক কৰাৰ পিছত এনেকুৱা ধৰণে ইণ্টাৰফেচ আহিব। চ' ইয়াতে চাৰ্চ বাৰত আমি এমপ্লয়মেণ্ট এক্সচেঞ্জ বুলি চাৰ্চ কৰিম। এমপ্লয়মেণ্ট এক্সচেঞ্জ বুলি ইয়াতে টাইপ কৰি আমি চাৰ্চত ক্লিক কৰিম। ক্লিক কৰাৰ পিছত ইয়াতে যিটো ফাৰ্ষ্ট অপশ্যনত আমি দেখা পাম ৰিৰেজিষ্ট্ৰেশ্যন অফ এমপ্লয়মেণ্ট ছিকাৰ বুলি, তো আমি ইয়াতে এপ্লাইত ক্লিক কৰিম। এপ্লাইত ক্লিক কৰাৰ পিছত ইয়াতে আমি উইথ আধাৰত ক্লিক কৰিম। তাৰপিছত ইয়াতে এপ্লিকেশ্যন ফৰ ৰিৰেজিষ্ট্ৰেশ্যন অফ এমপ্লয়মেণ্ট ছিকাৰ বুলি ইয়াতে আহিব। চ' আমি পেজটো স্ক্ৰল কৰিম। ইয়াতে কনচেণ্ট ছেকশ্যনত কেইটামান চেকবক্সত ক্লিক কৰা থাকিব। চ' আমি ইয়াতে স্ক্ৰল কৰি ইয়াতে চেকবক্সত ক্লিক কৰি আমাৰ যিটো আধাৰ নাম্বাৰ এণ্টাৰ কৰিম। আধাৰ কাৰ্ডত থকা ফুল নেম তলত এণ্টাৰ কৰিম। এণ্টাৰ কৰাৰ পিছত ইয়াতে যিটো ভেৰিফাই আধাৰ বুলি লিখা আছে তাতে ক্লিক কৰি দিম। ক্লিক কৰাৰ পিছত আমাৰ ৰেজিষ্টাৰ্ড মোবাইল নাম্বাৰত এটা OTP যাব, সেই OTP নাম্বাৰটো এণ্টাৰ কৰি ইয়াতে ভেৰিফাইত আমি ক্লিক কৰি দিম। আধাৰ ভেৰিফাই হোৱাৰ পিছত ইয়াতে এপ্লিকেশ্যন যিটো আছে, এপ্লিকেশ্যন ডিটেইলছত আমাৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ যিটো আছে এমপ্লয়মেণ্ট এক্সচেঞ্জৰ, সেইটো আমি এণ্টাৰ কৰি ইয়াতে গেট ডাটাত আমি ক্লিক কৰি দিম। ক্লিক কৰাৰ পিছত আমাৰ গোটেই ডিটেইলছখিনি ইয়াতে শ্ব' কৰিব এপ্লিকেণ্ট ডিটেইলছ বুলি। চ' তাৰপিছত ইয়াতে টাইপছ অফ ৰিৰেজিষ্ট্ৰেশ্যনত আমি ইণ্টাৰ ডিষ্ট্ৰিক্ট ট্ৰান্সফাৰ যিটো লিখা আছে এইটো আমি চুজ কৰিব লাগিব, যিসকলৰ চাব ডিভিজন অহা প্ৰব্লেম হৈছে। আৰু যিসকলে প্ৰফাইল আপডেট কৰিব বিচাৰে, যিকোনো নতুন ডিটেইলছ এণ্টাৰ কৰিব বিচাৰে, তেনেহ'লে প্ৰফাইল আপডেটত ক্লিক কৰিব। বা যিকোনো যদি কোৱালিফিকেশ্যন এড কৰিব বিচাৰে তেনেহ'লে কোৱালিফিকেশ্যনত ছিলেক্ট কৰিব। আৰু আপোনালোকে যদি এমপ্লয়মেণ্ট নতুন কিবা জব কৰিছে সেইটোৰ বাবে আপোনালোকে আপডেট কৰিব বিচাৰে তেনেহ'লে আপডেট এমপ্লয়ছত ক্লিক কৰিব। চ' আপোনালোকৰ যদি চাব ডিভিজনৰ কাৰণে প্ৰব্লেম হৈ আছে আৰু আগৰ গোটেইখিনি ডিটেইলছ আপোনালোকৰ ঠিকেই আছে, তেনেহ'লে যিটো ইণ্টাৰ ডিষ্ট্ৰিক্ট অপশ্যনটো আছে তাতে আপোনালোকে ক্লিক কৰিব। চ' ইণ্টাৰ ডিষ্ট্ৰিক্ট ট্ৰান্সফাৰ ক্লিক কৰাৰ পিছত ইয়াতে যিটো প্ৰচিড বুলি লিখা আছে আমি প্ৰচিডত ক্লিক কৰিম। ক্লিক কৰাৰ পিছত ইয়াতে এড্ৰেছ ছেকশ্যন আহি যাব। চ' এড্ৰেছৰ আমি আগতে ফিল আপ কৰা এড্ৰেছৰ ডিটেইলছখিনি আহি যাব আৰু ইয়াতে চাব ডিভিজনটো আমি ছিলেক্ট কৰি ল'ম। চাব ডিভিজন ছিলেক্ট কৰাৰ পিছত ইয়াতে ৰেভিনিউ চাৰ্কেল আমি ইয়াতে ছিলেক্ট কৰিব লাগে। যদি এনেকুৱা ধৰণৰ প্ৰব্লেম দেখায় আনডিফাইণ্ড বুলি চাব ডিভিজন ছিলেক্ট কৰাৰ পিছত, দেন আকৌ আমাৰ ডিষ্ট্ৰিক্টটো যিকোনো বেলেগ ডিষ্ট্ৰিক্ট এটাত, এনি জাষ্ট যিকোনো বেলেগ ডিষ্ট্ৰিক্ট এটা আমি ইয়াতে ছিলেক্ট কৰি ল'ম। কৰাৰ পিছত আকৌ আমি আমাৰ যিটো ডিষ্ট্ৰিক্ট, অৰিজিনেল ডিষ্ট্ৰিক্ট, সেইটো আমি এবাৰ ছিলেক্ট কৰি চাম। চ' এইটো মই কমপ্লিটলি বেলেগ ডিষ্ট্ৰিক্ট মই দিছোঁ। তাৰপিছত আকৌ অৰিজিনেল যিটো অৰিজিনেল এড্ৰেছটো মই ইয়াতে পুট কৰিছোঁ। চ' এতিয়া আহিছে ইয়াতে, চ' ইয়াতে এতিয়া মই ৰেভিনিউ যিটো চাৰ্কেলৰ অপশ্যনটো চুজ কৰিব পাৰিছোঁ। চ' গোটেইখিনি ডিটেইলছ ইয়াতে শ্ব' কৰিব। তাৰপিছত আমি ইয়াতে ছেভ এণ্ড নেক্সট যিটো লিখা আছে তাতে আমি ক্লিক কৰি দিম। ক্লিক কৰাৰ পিছত ইয়াতে এমপ্লয়মেণ্ট এক্সচেঞ্জৰ অফিচটোৰ নাম লিখা আহিব। চ' আমি ইয়াতে আকৌ ছেভ এণ্ড নেক্সটত ক্লিক কৰি দিম। ইয়াৰে পৰা চুজ কৰি ল'ম। কৰাৰ পিছত আমি ইয়াতে ছেভ এণ্ড নেক্সটত ক্লিক কৰি দিম।
ক্লিক করার পিছত ইয়াতে এনক্লোজার আহিছে। সো আমি ইয়াতে এটা ডকুমেন্ট আপলোড করিব লাগিব। আগৰ ডকুমেন্ট আপলোড করা আছে আপোনালোকে জাস্ট ইয়াতে প্রুফ অফ রেসিডেন্স সিলেক্ট করে যিকোনো ইয়াৰে পৰা এটা আইডি প্রুফ অফ রেসিডেন্স হিসাবে এড্রেস প্রুফ হিসাবে ইয়াতে আপলোড করিব লাগিব। সো ইয়াতে মই ভোটার কার্ড আপলোড করেছো। আপলোড করার পিছত ইয়াতে আমি স্ক্রল করিম, করে ইয়াতে ডিক্লারেশনের যেটো চেকবক্স আছে তাতে ক্লিক করে আমি সেভেন নেক্সট ক্লিক করে দিম। ক্লিক করার পিছত অ্যাপ্লিকেশন প্রিভিউ আহি গেছে। আমার যিখিনি ডিটেলস আমি ফিল আপ করেছো আগতেই গোটেইখিনি ডিটেলস আরো একবার চেক করে চাব পারে। চেক করার পিছত ইয়াতে যেটো ফাইনাল সাবমিট বলে লিখা আছে, সো আমি ইয়াতে ফাইনাল সাবমিটত আমি ইয়াতে ক্লিক করে দিম। ক্লিক করার পিছত এনেকুৱা ধৰণৰ পপ আপ আহিব ৰেটিঙৰ ফিডবেকৰ, আপুনি দিব পাৰে বা এইটো ক্লজো কৰি দিব পাৰে। তাৰপিছত আমাৰ যিখন চাৰ্টিফিকেট সেইখন ইয়াতে জেনেৰেট হৈ গৈছে। চ' আমি ইয়াতে ডাউনলোড চাৰ্টিফিকেটত ক্লিক কৰি আমাৰ যিখন এমপ্লয়মেণ্ট এক্সেঞ্জ সেইখন ডাউনলোড কৰি ল'ম, বা একনলেজমেণ্টখন আছে একনলেজমেণ্টখনো আমি ইয়াৰে পৰা ডাউনলোড কৰি ল'ম প্ৰিণ্ট একনলেজমেণ্টত ক্লিক কৰি। সো এনেকৈয়ে আপোনালোকে আপোনাৰ যিটো রি ৰেজিষ্ট্ৰেশ্যন এমপ্লয়মেণ্ট এক্সেঞ্জৰ কৰিব পাৰে 15 আগষ্টৰ আগত। যদি ভিডিঅ'টো ভাল লাগিছে প্লিজ ভিডিঅ'টো লাইক শ্বেয়াৰ এণ্ড চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ।